সেয়া কুকুৰা কুকুৰা মাতি আছে শুনিছে নহয়। 4:30 বজাই নাই এতিয়া উঠিলোঁ, কাৰণ এফালে যাব লগা আছে। শুই উঠিয়ে ভিডিঅ'টো আৰম্ভ কৰি দিছোঁ। তাৰপাছত গোটেই দিনটো ক'ত যাওঁ কি কৰোঁ গোটেইখিনি দেখাম। প্ৰথমতে এতিয়া উঠিলোঁ, দাঁত চাঁত ব্ৰাছ কৰি পেলাই ফ্ৰেছ হ'লোঁ, তাৰপাছত আকৌ লগ পাই আছোঁ। এয়া আমি ৰেডি হৈ ঘৰৰ পৰা ওলাই আহিলোঁ। ঘৰৰ পৰা ওলাই আহি পেলাই যিহেতু আমি লখিমপুৰৰ পৰা তেজপুৰ গৈ আছোঁ, সেইকাৰণে তেল চেল ভৰাই লৈছোঁ আৰু, লং জাৰ্ণি হয়। আৰু তেজপুৰত গৈ আছোঁ আৰু তাত গৈ পেলাই বহুত ধুনীয়া ধুনীয়া জেগা ফুৰিম আৰু আপোনালোকক দেখাম। আপোনালোকে ভিডিঅ'টো মিছ নকৰিব। আমি আমাৰ যাত্ৰা আৰম্ভ কৰিছোঁ আৰু ৰাস্তাত গৈ থাকোঁতে ধুনীয়া একদম বৰষুণ দিলে, ৰাতিপুৱাই বৰষুণ দিছে। তাৰ আগৰ কেইদিন পূৰা ৰ'দ, মানে আমি যোৱা কথা ভাবি আছিলোঁ কিন্তু ইমান ৰ'দ দিয়াৰ কাৰণে আমাৰ টেনশ্যনে হৈছিল ইমান ৰ'দত গৰমত কেনেকৈ যাম বুলি। কিন্তু সেইদিনাখন বতৰটো বহুত ভাল আছিল, মাজে মাজে অলপ অলপ বৰষুণ দিছিল, বৰষুণ নাই দিয়া, তেনেকৈ মানে গৈ ভাল লাগিল আৰু। বতৰটো ভাল হ'লে গৈয়ো ভাল লাগে। আজি আপোনালোকক এনেকুৱা ধুনীয়া ৰিজৰ্ট এখনত লৈ যাম, মানে এনেকুৱা ধুনীয়া জেগা সেইটো, তালৈ লৈ যাম। মই বাৰু যোৱা নাই, ফাৰ্ষ্ট টাইম গৈ আছোঁ, কিন্তু এতিয়া দাদাবৌ ঘৰলৈ যাম যে, সেই দাদাবৌয়ে কৈ আছে বহুত ধুনীয়া জেগা হয় বুলি, তাত লৈ যাব। আৰু ইয়াত দাদাবৌ ঘৰত পালোহি আৰু টিকলিজনীয়ে পূৰা মাজা চাজা খাই আছে আৰু। তাৰপাছত দাদাবৌয়ে আমাৰ কাৰণে কিবা খোৱা বস্তু ৰেডি কৰি থৈছিলে, সেইখিনি খাই মেলি দাদাবৌ ওলালে। আমি গোটেইকেইজন ওলাই গ'লোঁ, আমাৰ কৈছিলোঁ যে ৰিজৰ্টখনত যাম বুলি, গোটেইকেইজন ওলাই আহিলোঁ। তেজপুৰৰ পৰা ৰিজৰ্টখনলৈ অলপ দূৰ যাব লাগে বাৰু, তাৰপাছত সেয়া আৰু ৰিজৰ্টখনত আগতীয়াকৈ বুকিং কৰি থ'ব লাগে, তেতিয়া তেওঁলোকে এণ্ট্ৰি দিয়ে। আমাৰ আগদিনাখনেই বুকিং কৰি থোৱা আছিলে আৰু সেয়া আমি ৰিজৰ্টখনৰ গেটখন, মেইন গেটখন পাৰ হৈ আহিলোঁ। এইখিনি ৰিজৰ্টৰ ভিতৰৰ জেগাখিনি ধুনীয়া ঘৰ এটা বনাই থোৱা আছে আৰু গোটেই মানে এলেকাটো পাহাৰীয়া এলেকা হয়। এটা ছাইডে পূৰা চাহপাতৰ বাগান আছে, আনটো ছাইডে মানে ৰিজৰ্টখন আছে, মানে বহুত ধুনীয়া হয় জেগাটো। আপোনালোকে চাই থাককচোন, মই দেখাম ইমান ধুনীয়া ধুনীয়া ভিউবিলাক আছে। আৰু এয়া আমি গাড়ীৰ পৰা নামিলোঁ, তাৰপাছত ছাইডতে আছে এখন ব্ৰহ্মপুত্ৰ নদী, চাওকচোন কিমান ধুনীয়া লাগিছে। আৰুতো দেখাবলৈ আছে, এইখিনিতে আমি আহি ইমান ভাল লাগিলে, এইখিনি চালোঁ অলপমান। আৰু এতিয়া অলপমান পাহাৰৰ ওপৰত উঠি যাব লাগিব, মানে জেগাখিনি ইমান ধুনীয়া, চাওকচোন এনেকৈ ওপৰত ষ্টেপখিনিও পূৰা গ্ৰীণ গ্ৰীণ, একদম নেচাৰেল হয়, মানে একদম চাৰিওফালে গ্ৰীণ গ্ৰীণ। বতৰটো সেইদিনাখন বহুত ধুনীয়া আছিলে। তাৰপাছত এইফালে ওপৰত উঠি গৈ পেলাই এইটো হৈছে চুইমিং পুল আৰু ইয়াৰ ছাইডতে আছে ব্ৰহ্মপুত্ৰ নদীখন। আপোনালোকে সাঁতুৰি সাঁতুৰি ব্ৰহ্মপুত্ৰৰ ভিউটো ল'ব পাৰিব। চাবচোন কিমান ধুনীয়া ধুনীয়া ভিউ আছে চাৰিওফালে, আপোনালোকক দেখাম বাৰু। আৰু তাতে ড্ৰেছ চেছ সলাবৰ কাৰণে ধুনীয়া জেগা আছে, বহিবলৈও বহুত ধুনীয়া জেগা আছে। যিসকলে সাঁতুৰি সাঁতুৰি থাকিব, যিসকলে বহি এনজয় কৰিব বিচাৰে, ভিউটো ল'ব বিচাৰে, তেওঁলোকেও ল'ব পাৰিব। ইয়াৰ পোৱালিকেইটা পূৰা সাঁতোৰাত ব্যস্ত হৈ গ'ল। তাৰপাছত আমিও এতিয়া লাহে ধীৰে নামিম আৰু পানীত, প্ৰথমতে অলপমান চাৰিওফালে ভিউটো এনজয় কৰি লৈছোঁ। আৰু তাৰপাছত আমি চাহ, ক'ল্ড ড্ৰিংকছ, পকোৰা এইবিলাক অৰ্ডাৰ দিছিলোঁ, পূৰা খাই মেলি ল'লোঁ। খাই মেলি লোৱাৰ পাছত এয়া পানীত আহি গ'লোঁ। তাৰপাছত পূৰা পানী খেলিছোঁ আৰু, কেইজনমানেতো কম্পিটিশ্যন কৰিছে কোনে কিমান টাইম পানীৰ তলত থাকিব পাৰে, সাঁতোৰা কম্পিটিশ্যন কৰিছে, আমি ডান্স কৰিছোঁ, মানে ফুল এনাৰ্জি আৰু ফুল এনজয় কৰিছোঁ। ৰিজৰ্টখন মই দেখাইছোঁ হয়, কিন্তু ৰিজৰ্টখনৰ নামটোৱেই এতিয়ালৈকে আপোনালোকক কোৱা নাই। ৰিজৰ্টখনৰ নাম হৈছে কলিয়াবৰ মেনৰ। আৰু পাৰিলে মই ডিটেইলছবিলাক ডিছক্ৰিপশ্যনত দি দিবলৈ ট্ৰাই কৰিম, আপোনালোকে তাত চেক কৰিব এবাৰ, আৰু তেতিয়া আপোনালোকে সেই নাম্বাৰত কণ্টেক্ট কৰি পেলাই বুক কৰি ৰাখিব পাৰিব।
যিহেতু তেওঁলোকে এটা টাইম লিমিট দিয়ে, টাইম লিমিটৰ ভিতৰত আমি গা চা ধুই পেলাই আজৰি হ'ব লাগিব, কাৰণ বেলেগ মানুহৰ বুকিং থাকে। আমি ধুনীয়াকৈ টাইম মতে সাঁতুৰি নাচি বাগি আজৰি হৈ পেলাই সবৰে ভোক লাগিলে, এতিয়া সেই চুইমিং পুলটোৰ অকণমান কাষতে অলপ তললে নামি সেই পেলাই এখন ৰেষ্টুৰেণ্টখন আছে, আৰু এইখনো ইমান ধুনীয়া, গোটেই বাঁহেৰে বনোৱা মানে গোটেইখন, আৰু বনাই পেলাই এনেকৈ মাটিৰে মুচিও দিছে যাতে এটা নেচাৰেল লুক আহে, আৰু তাৰপৰা ভিউটো চাওক কিমান ধুনীয়া, একদম ধুনীয়াকৈ বতাহ চতাহ মাৰি আছে, একদম মুকলিকৈ। তেওঁলোকক ধুনীয়াকৈ অৰ্ডাৰ দিব লাগে কি খাব লাগে, আৰু ধুনীয়াকৈ, আৰু সেইটো সময়ত যে আৰু এজাক বৰষুণ আহিলে জানেনে, আমি গা চা ধুই আজৰি হোৱাৰ পিছত ধুনীয়াকৈ বৰষুণ এজাক আহিলে, সেই বৰষুণৰ ফিলটো লৈ পেলাই আমি ইয়াক খাব লৈছোঁ। ধুনীয়াকৈ এখন আছামিজ থালি দিছে, চিকেন দিছে, ফিছ কাৰী দিছে, পনীৰ দিছে, আৰু বহুত কিবাকিবি দিছে মানে। এইখিনি খাই বৈ আজৰি হৈ পেলাই আমি অকণমান আৰু এটা বেলেগ চাইডে আহিলোঁ। ইয়াত থকা ব্যৱস্থাও আছে, কিন্তু অকল দুটা ৰুম আছে, আৰু সেই দুটা ৰুম আগতীয়াকৈ কোনোবাই বুক কৰি ৰাখিছিলে কাৰণে আমি নাপালোঁ, থাকিব নাপালোঁ। কিন্তু যদি আপোনালোকে আহে ন, তেনেহ'লে আগতীয়াকৈ বুক কৰি ৰাখিব, কাৰণ ইয়াৰ থকা মানে মজাটোৱে বেলেগ হ'ব, কাৰণ ৰুমটোৰ এটা ছাইডে অপেন মানে অকল গ্লাছ আছে, গ্লাছৰ পৰা আপোনালোকে গোটেই ভিউটো দিনে ৰাতিয়ে এনজয় কৰিব পাৰিব। তেওঁলোকে কোৱা মতে এটা ৰুমত চাৰিজনকৈ ধুনীয়াকৈ থাকিব পাৰি, আৰু পাৰ ৰুমত আপোনালোকৰ পৰা 8000 ল'ব। অলপ কষ্টলি হয় বাৰু, কিন্তু ফুল পেচা বস্তুল হ'ব আপোনালোকৰ। নেক্সট টাইম আহিলে ডেফিনেটলি থাকিম, আৰু আজিলৈ ভিডিঅ'টো ইয়াতে সামৰি দিছোঁ, আৰু নেক্সট ধুনীয়া ধুনীয়া ভিডিঅ' আনি আছোঁ, আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব।